আজি শুনিছোঁ যে পাঠশালাৰ ৰাসত বোলে মানুহ থিয় দিব নোৱাৰা হৈছে, থিয় দিবলৈ ঠাই নাই, ভৰ্তি হৈ গৈছে, হেজাৰ হেজাৰ মানুহ আহিছে। এতিয়া এইখন এখন বোম ডাঙৰ লটাৰী খেল পাতিছে, প্ৰথম পুৰস্কাৰ আছে বাছ। আজি সাংস্কৃতিক সন্ধিয়া আছে, সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠানত থাকিব প্ৰিয়ংকা ভৰালী, গায়িকা। অইন দিনাখনতকৈ আজি বহুত বেছি ভিৰ, বেছি ঠা হৈ পৰিছে ভক্তবৃন্দ ৰাইজেৰে। আৰু আছে ডাইনচৰৰ আতংক, সেইখিনিও চাম। আৰু পৰিৱেশটো সকলোখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, চাই থাকিব। ইয়াত ভিৰ ইমানেই হৈছে যে থিয় হৈ থাকিলে হ'ল, আপোনাৰ আপুনি মানে চাই থাকিব পাৰিম, খেলি খেলি লৈ যাব। ইমান দিন ৰাস চাব আহিলোঁ কিন্তু এদিনো খোৱা নাছিলোঁ হোটেলত, চিনাকি দোকান এখন লগ পালোঁ, ইয়াতে খাম। বনাই আছে ঘুগুনি বনাই আছে। ঘুগুনি এক প্লেট দিয়া, ওৱান প্লেট অঁ দিয়া দিয়া, ঘুগুনি খাওঁ এক প্লেট। গৰম গৰম ঘুগুনি দি দিলে খাব লাগে এতিয়া। এইখন মঞ্চতে অলপ পিছত প্ৰিয়ংকা ভৰালী সংগীত পৰিৱেশন কৰিব, গতিকে তেখেতে মঞ্চত উঠাৰ আগতে আমি এইফালে আহোঁ। তো বিষ্ণু আৰু ইয়াত দেখুওৱা হৈছে বিষ্ণুৰ নাভিৰ পৰা ব্ৰহ্মাৰ জন্ম হৈছে, আৰু এইফালে আছে দশাৱতাৰ ভগৱান শ্ৰীকৃষ্ণৰ। এইফালে অজস্ৰ মানুহ আহিছে, বহুত মানুহ আছে, আৰু সেইফালে সেইটো সেইফালে মূৰ্তিয়ে এইটো হৈছে মেইন মণ্ডপ পাঠশালা ৰাস মহোৎসৱৰ মেইন মণ্ডপৰ ভিতৰৰ পৰা আহিলোঁ, এতিয়া যাম সেইফালে। মানুহ কিন্তু অভাৰ হৈছে, ভক্তবৃন্দ ৰাইজ আহি আছে। তো লেটছ গো, সেইফালে যাওঁ। ভিৰ কিন্তু তামাম ভিৰ হৈছে আজি, আজি কিন্তু ঠাই নোহোৱাই হৈছে। আৰু সেইফালে চলিছে ডাইনচৰৰ আতংক, ডাইনচৰৰ প্ৰদৰ্শনী চলি আছে, অলপ চাই আহোঁ। ডাইনচৰ ডাইনচৰ এইখিনিত বহুত বেছি জাম হৈ গৈছে, সেইকাৰণে চবতে মানুহ থাকি গৈছে, মানুহ কিনিছে এইটো। অৰিজিনেল চাউণ্ড দিছে একদম। এইফালে আছে বৃন্দাবন, শ্ৰীকৃষ্ণ বৃন্দাবন। এক দিন দিল কি রাহো মে আপ।
अपने लिए जल उठेंगे मोहब्बत कितने दिए। मैंने सोचा न था, मैंने सोचा न था एक दिन जिंदगी इतनी होगी हंसी, जो मेगा आसमां गाएगी ये जमीन। मैंने सोचा न था, मैंने सोचा न था। राख मैं चालू पाँच छदिन मान चालू कि एनेहन भीड़ आज प्रथम देखी। आज प्रथम फास्ट और लास्ट, आज लास्ट और आज फास्ट देखिल क्या चार मोर आगर भिडिओ अपने सहारे दी सेकारे यू भिडिओ तो सहारे दी आशा राखी। इतना जी दाम कपड़ दी आस मोर दुकानों आज कपड़ मोरो दुकान आज कपड़ ताते कि बहुत कम पा जाए। जो इच्छा कर मोर दुकान आए पाठशालार हेरेटर बस स्टेडर अलग सोमाये पा चौधरी क्लथ हाउस नाम दुकान तक आ। মানে আগে যাতে টাইম লাগে ভিড় বহুত যে বিক্রি বার্তা হয়ে আছে তখন মিলত आज रात के शाकार के कपल को आप से बैठ कर बोला है ऐसा कहर बचने वाला कहरों का चले वाला। সম্পূৰ্ণ ৰাস মহোৎসৱ ঘূৰি ফুৰি চাই যাবলৈ ওলোৱা সময়ত এইখিনি সময়ত এটা অঘটন ঘটিছিল। যেতিয়া আমি যাবলৈ ওলাইছিলোঁ তেতিয়া বহুত বেছি ভিৰ হৈছিল আৰু সেই ভিৰ পুলিচে কণ্ট্ৰল কৰিব পৰা নাছিল। ৰব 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 যোৱাৰ আগতে মানে পৰিৱেশটো আপোনালোকক দেখুৱাই দিওঁ। ইয়াত জিলাপিৰ দোকানো বহুত আছে, বহুত জিলাপিৰ দোকান আছে।
আৰু এইফালে আছে হোটেলো আছে বহুত হোটেলবিলাকতো বিক্ৰী আজি কিন্তু বহুত বেছি ভাল হৈ আছে এইখনো এখন হোটেলত বিক্ৰী হৈ আছে কাষ্টমাৰ মানে অভাৰ হৈ আছে ইয়াতো এইখনো হোটেল এইফালেও কাষ্টমাৰ অভাৰ পৰঠা চাওমিন এইবিলাক এইফালে হৈছে ৰাপ মোৰ চব একবাৰ 2023ৰ ৰাসৰ এইটো ভিউ গতিকে আপোনালোকক লগ পাম 2024ৰ ৰাসত যদিহে সকলো টিকেট থাকে এইখিনিত জাম বহুত বেছি হৈ আছে মানে মানুহ সিফালে যাব পৰা নাই সিফালৰ পৰা আহিব পৰা নাই এতিয়া আমাক ইয়াত ৰাখি থৈ দিছে কিবা কাহে ওলাই আহিলো ভিৰৰ মাজত বহুত বেছি ভিৰ হৈছে এইফালে জিলাপি টকল আছে চেনেলটো ছাবস্ক্রাইব কৰি দিব এই ঘৰে পালোঁ এইটো আমাৰ ঘৰ এইটো মানুহ ভিৰ হৈ আছে বহুত